নিশাৰে পৰা ৰাজ্যত আৰম্ভ হৈছে বাল্য বিবাহ বিৰোধী অভিযান। কাৰোবাৰ যদি কোলাত দুমহীয়া সন্তান, তেনে কোনোবা আকৌ সাতমহীয়া অন্তঃসত্ত্বা। স্বামীগৰাকীয়ে তেওঁলোকৰ ভৱিষ্যত ভৰসা দুবেলাদুমুঠিৰ যোগান ধৰিছিল। স্বামীগৰাকীয়ে বাল্য বিবাহ কৰায়ো একোখন সুখৰ সংসাৰ আছিল তেওঁলোকৰ। পাৰিবাৰিক জীৱনত যে অশান্তি আছিল তেনে নহয়, বহুতেই সুখী আছিল তেওঁলোকৰ বৈবাহিক জীৱনত। কিন্তু এটা নিশাতে সলনি হৈ পৰিল কথাবোৰ। মুখ্যমন্ত্ৰীৰ এটা সিদ্ধান্তই এতিয়া শংকিত কৰি তুলিছে ৰাজ্যখনৰ বহু বোৱাৰী। মোৰ স্বামী লাগে আৰু কিবা নালাগে, মোৰ বাল্য বিবাহ ৰোধৰ বাবে মুখ্যমন্ত্ৰী অবৈধ স্বামীৰ বিৰুদ্ধে ঘোষণা কৰিছিল অভিযান। বৃহস্পতিবাৰে নিশাৰে পৰা ৰাজ্যৰ 4,000ৰো অধিক বাল্য বিবাহ কৰা স্বামীৰ বিৰুদ্ধে অভিযান চলাইছে অসম আৰক্ষীয়ে। কাৰোবাক যদি ঘৰৰ পৰা, তেনে কাৰোবাক আকৌ বাটৰ পৰা আটক কৰিছে অসম আৰক্ষীয়ে। স্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছতে বহু পত্নীয়ে এতিয়া কান্দোনত ভাগি পৰিছে। বহুতে আৰক্ষী থানাৰ সন্মুখত স্বামীক গ্ৰেপ্তাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে। বহু মাতৃয়ে পুত্ৰৰ হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজপথত। তাৰ মাজতো দুই এগৰাকী মহিলাই থানাৰ সন্মুখত কান্দি কান্দি কৈছে, মই 7 মাহৰ অন্তঃসত্ত্বা। মহিলাগৰাকীয়ে কোৱা অনুসৰি, আমাৰ কোনো হাই কাজিয়া নাই, কম বয়সত হ'লেও প্ৰেমত পৰি ইজনে আনজনক নিজৰ কৰি লৈছিলোঁ। যাৰ ভৰসাত তেওঁ জীৱনটো কটাব বিচাৰিছিল, তেওঁকে নি আজি কাৰাগাৰত বন্দী কৰি ৰাখিছে অসম আৰক্ষীয়ে। মহিলাগৰাকীয়ে আৰক্ষীক হুংকাৰ দি কৈছে, মানুহজনৰ সৈতে মোক জেলত ভৰাই থওক, নহ'লে আৰক্ষীৰ গাড়ীৰ আগত পৰি মই প্ৰাণ দিম। বোৱাৰীগৰাকীয়ে দাবী কৰা অনুসৰি বুজাপৰাৰ মাজেৰে সুখৰ সংসাৰ চলিছিল তেওঁলোকৰ বৈবাহিক জীৱন। আৰু এনেদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আজি দেখা পোৱা গৈছে বোৱাৰীসকলৰ বিননি আৰু প্ৰতিভা। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।